Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 6 or chapter number 5 আমাৰ prime timer আজি এটা নতুন টপিকেৰে আৰম্ভ কৰিম। টপিকটো নাম হৈছে divisibility test। এটা বহুত ইম্পৰ্টেন্ট হয় divisibility test মানে যদি এটা নাম্বাৰ দিয়া থাকে। ঠিক আছে 3 digit 4 digit 5 2 digit যে digit হওক সেই নাম্বাৰটো 2 3 4 5 6 9 10 এইকেইটা নাম্বাৰেৰে আমি ডিভাইড কৰিব পাৰিম নে নাই সেইটোকে মানে ডিভাইড কৰাৰ আগতেই আমি এইটো চেক কৰি ল'ব পাৰোঁ ডিভাইড কৰিব পাৰি নে নাই মানে ৰিমাইণ্ডাৰ সদায় 0 আহিব লাগে তো সেইটো কেনেকৈ চেক কৰা যায় সেইটোৱে হ'ব আমাৰ আজিৰ সেশনটো তো যেহেতু এটা ভিডিঅ' সেশন হয় তো ভিডিঅ'টো চাম আৰু আমি ডিটেইলছত বুজিবলৈ চেষ্টা কৰিম সো লেটস বিগিন What we're going to do in this video are some real quick tests to see if these three random numbers are divisible by any of these numbers here. And I'm not going to focus a lot on the why of why they're divisible. We'll do that in other videos. But really just to give you a sense of how do you actually test to see if this is divisible by 2 or 5 or 9 or 10. তো ইয়াতে কেইটামান নাম্বাৰ দিয়া গৈছে আমাক ঠিক আছে নাম্বাৰখিনি আমি নোট ডাউন কৰিলোঁ তো প্ৰথম নাম্বাৰটো দিছে 27,99,588 এইটো হৈছে আমাৰ ফাৰ্ষ্ট নাম্বাৰ দেন আমাক নেক্সট নাম্বাৰটো দিছে যোনটো হৈছে 5,670 আৰু তিন নম্বৰটো নাম্বাৰ হৈছে 1,765 ঠিক আছে আৰু আমাক এইটো এই নাম্বাৰ তিনটা যে দিছে এইটোক চেক কৰিব লাগিব আমি যে এই নাম্বাৰকেইটা 2 3 4 5 6 9 আৰু 10 কোনকেইটা নাম্বাৰে এই তিনিটা নাম্বাৰক ইজিলি ডিভাইড কৰিব তাৰমানে যদি ডিভাইড কৰো আমাৰ ৰিমাইণ্ডাৰটো 0 আহিব তো ইয়াতে আমি কেলে ডিভাইড হয় হেতু কথা নাপাতো বাট কেনেকা ডিভাইড হয় হেতু কথাহে পাতিম So let's get started. So to test whether any of these are divisible by 2, you really just have to look at the ones place and see if the ones place is divisible by 2. And right over here, 8 is divisible by 2, so this thing is going to be divisible by 2. তো এতিয়া প্ৰথম কথা ফাৰ্স্ট আমি 2 ৰে আৰম্ভ কৰিম তো 2 ৰে ডিভিজিবল হ'বনে নাই তো হেতু চেক কৰিব কাৰণে আমি প্ৰথমতে কি কৰিম যোনটো আমাৰ ওৱান্স প্লেস আছে ওৱান্স প্লেসটো আমি চেক কৰিম ঠিক আছে তো ওৱান্স প্লেসটো যদি চেক কৰো তেনেহলে প্ৰথম নাম্বাৰটো কি হ'ব 27,99,588 বাট ওৱান্স প্লেসত আছে কি 8 এতিয়া 8 to 2 ৰে ডিভিজিবল হয় নে নাই ইয়েস 8 যেহেতু ইভেন নাম্বাৰ হৈছে 2 ৰে ডিভিজিবল হ'ব তো সেই কাৰণে আমি কম যে এই নাম্বাৰটো 2 ৰে ডিভাইড কৰিব পাৰিম ঠিক আছে সেকেন্ড নাম্বাৰটো যদি চাও 5,670 লাষ্টৰ ডিজিটটো হৈছে 0 0 আমি 2 ৰে ডিভাইড কৰিব পাৰো তো সেই কাৰণে এটো যাব 2 এটো ডিভিজিবল হ'ব 2 ৰে গোটেই নাম্বাৰটো ডিভিজিবল হ'ব 2 ৰে বাট লাষ্টৰ নাম্বাৰটো যদি চাও 1,07,765 লাষ্টৰ ডিজিটটো যোনটো হৈছে 5 হেতু হৈছে এটা অড নাম্বাৰ এইটো ইভেন নাম্বাৰ নহয় অড নাম্বাৰ তো তেনেহলে অড নাম্বাৰ যেহেতু এটো হয় তো অড নাম্বাৰটোকটো আমি 2 ৰে ডিভাইড কৰিব নোৱাৰো তো হেতু আমি কম নট ডিভিজিবল বাই 2 তাৰ কাৰণে মই ক্ৰছটো দিছো এটো মাল্টিপ্লাইটো নহয় এটো ক্ৰছ মিনিংটো হৈ গৈছে আমি 2 ৰে ডিভাইড কৰিব নোৱাৰো ঠিক আছে 0 is considered to be divisible by 2, so this is going to be divisible by 2. Another way to think about it is if you have an even number over here, and 0 is considered to be an even number, then you're going to be divisible by 2. So, and over here, you do not have a number that is divisible by 2. This is not an even number, this 5, so this is not divisible by 2, so I won't write any 2 there. So we've gone through the 2's. Now let's work through the 3's. So to figure out if you're divisible by 3, you really just have to add up all the digits and figure out if the sum is divisible by 3. So let's do that. So if I do 2 plus 7 plus 9, actually let me just write it out. Plus 9 plus 5 plus 8 plus 8. What's this going to be? এতিয়া 2 কামটো হৈ গ'ল এতিয়া আমি আহি যাও 3 লৈ তো 3 ৰে ডিভাইড হ'বনে নাই তো তাৰ কাৰণে টেকনিকটো কি হয় আমি যোনটো নাম্বাৰ দিয়া গৈছে আমাক 27,99,588 এই গুটেইকেইটা ডিজিটস কিটাক আমি এড কৰি দিম যেনেকা 2 plus 7 plus 9 plus 9 plus 5 plus 8 plus 8 ঠিক আছে গুটেইকেইটা ডিজিটক আমি এড কৰি দিও সো 2 plus 7 কৰিলে আমি পাই যাম 9 plus 9 plus 9 হৈ যাব 18 তাৰ পিছত 5 plus 8 হৈ যাব আমাৰ 13 আৰু এফালে থাকি গল এটা 8 এইকেইটাকো এড কৰি দিও 9 plus 18 হৈ যাব আমাৰ 27 তাৰ পিছত 13 আৰু 8 এড কৰিলে আমি পাম 8 9 21
ঠিক আছে আৰু 27 প্লাছ 21 এড কৰিলে আমি পাম 848 ঠিক আছে তো টোটেল সাম আহিছে আমাৰ 48 এতিয়া এই যোনটো নাম্বাৰ 48 টো আহিলে এই নাম্বাৰটো 3 ৰে ডিভাইড যাব নে নাই তো হেতু আমি চেক কৰি চাব পাৰো আকৌ 48 আহিছে আকৌ 48 ৰ ডিজিট কিটাও যদি এড কৰি দিও তেনেহলে আমাৰ আহিব 4 + 8 কৰিলে আহি যাব 12 12 টো ইজিলি 3 ৰে ডিভাইড যায় যেহেতু এই নাম্বাৰ 12 টো 3 ৰে ডিভাইড যায় তাৰমানে 48 টো 3 ৰে ডিভাইড যাব 48 কাৰ ওলাইছে ইহঁতৰ সামৰ ডিজিটস কিটা ওলাইছে তো তাৰমানে এই গোটেই নাম্বাৰটোক যদি আমি 3 ৰে ডিভাইড কৰো তেনেহলে ৰিমাইন্ডাৰ 0 আহিবই আহিব তাৰমানে এই গোটেই নাম্বাৰটো 3 ৰে ডিভিজিবল হ'ব be equal to 2 plus 7 is 9, 9 plus 9 is 18, plus 9 is 27, plus 5 is 32, plus 8 is 40, plus 8 is 48. And 48 is divisible by 3, but in case you're not sure, so this is equal to 48. In case you're not sure whether it's divisible by 3, you can just add these digits up again. So 4 plus 8 is equal to 12, and 12 clearly is divisible by 3. And if you're not even sure there, you could add those two digits up. 1 plus 2 is equal to 3. And so this is divisible by 3. This right over here, let's add up the digits. And we can do this one in our head. Next number to go 5670. তো ইয়াৰো digits কিটাক আমি add কৰি দিব পাৰো তো আমি কৰিম 5 plus 6 plus 7 plus 0 ঠিক আছে তো আহিছে আমাৰ 18 এতিয়া 18 টো 3 টেবুলত আছে না yes 3 times 6 18 হৈ যায় তো তাৰ মানে এই নাম্বাৰটো 3 ৰে ডিভিজিবল হ'ব লাষ্ট বাছি গল আমাৰ 1,765 তো আমি এটা কাম কৰো এটুকু আমি হেৰি কৰি লওঁ 1,765 তো 1 plus 00 গেটাটো নিলিখিলে হ'ব plus 7 plus 6 plus 5 ঠিক আছে 1 plus 7 plus 6 plus 5 আহিছে আমাৰ টোটেল 19 এতিয়া আমি জানো 19 টো 3 টেবুলত নাই তো তেনেহলে আমাৰ এই লাষ্টৰ নাম্বাৰটো এটো নেজাব 3 ৰে এটো ডিভিজিবল নহয় Pretty easily. 5 plus 6 is 11. 11 plus 7 is 18. 18 plus 0 is 18. And if you want to add the 1 plus 8 on the 18, you get 9. So the digits add up to 9. Digits, let me do this in a, so these add up to 9. Well, they add to 18, which is clearly divisible by 3 and by 9, and these two things will add to 9. So the important thing to know is when you add up all the digits, the sum is divisible by 3. So this is divisible by 3 as well. Divisible by 3. And then finally, let's add up these digits. 1 plus 0 plus 0 plus 7 is 8, plus 6 is 14, plus 5 is 19. Did I do the 8? Yep, 19. So that we summed up the digits. 19 is not divisible by 3. So this one, we're not going to write a 3 right over there. It's not divisible by 3. Let's try 4. And to think about 4, you just have to look at the last two digits and to see, are the last two digits divisible? Are the last two digits divisible by 4? ঠিক আছে এতিয়া 2 আৰু 3 টো কমপ্লিট হৈ গল আমি নেক্সট এতিয়া আহি যাম 4 লৈ 4 এৰে কেনেকৈ ডিভাইড কৰে তো 4 এৰে এটা নাম্বাৰ ডিভাইড হয় নে নাই তো আমি কি কৰিব লাগিব লাষ্টৰ দুটা ডিজিট চাব লাগিব তো প্ৰথম নাম্বাৰটোত আমি লাষ্টৰ দুটা ডিজিট 88 ক চাম সেকেন্ড নাম্বাৰটোৰ 70 ক চাম আৰু 3 নম্বৰ নাম্বাৰটোক 65 ক চাম এতিয়া প্ৰথমতে 88 টো চাওঁ এতিয়া 88 টো 4 এৰে ডিভাইড যায় নে নাই yes 48 টো ইজিলি ডিভাইড যায় তো এটো আমি এনেও হেৰি কৰি যাব পাৰো কতবা ৰাফ ফৰগট আমি ডিভাইড কৰি প্লে চাব পাৰো লেটস সে আমাৰ তাত আছে 88 আৰু এটোক আমি 4 এৰে ডিভাইড কৰো সো 4 2 is 8 ৰিমাইন্ডাৰ হৈ গল 0 তাৰ পিছত আকৌ আহি গল 4 2 is এটো আহি গল 4 2 is 8 তো এটো হৈ গল আমাৰ 0 তো যেহেতু 0 আহি গল ৰিমাইন্ডাৰ তাৰ মানে yes এটো ডিভিজিবল বাই 4 হ'ব তো যেহেতু গুটি যেহেতু লাষ্টৰ দুটা ডিজিট 4 এৰে ডিভাইড হৈছে তো আমি ক'ব পাৰিম 2799588 4 এৰে ডিভাইড হ'বই হ'ব এটো আমি এনেও ভেৰিফাই কৰি ল'ব পাৰো so let's say আমি লৈছো 2799588 ডিভাইড বাই 4 যদি কৰো তো আমাৰ আনসাৰটো যোনটো আহিব এটা হোল নাম্বাৰ আহিব মানে এটা কাউন্টিং নাম্বাৰ আহিব 0.00 বাই ডেসিমেল নাম্বাৰ নাহে তো 699897 আহিছে যেহেতু এটা পুৰা হোল নাম্বাৰ আহিছে তো yes ডিভিজিবল বাই 4 হয় নেক্সট নাম্বাৰটো আছে 5670 এতিয়া আমি কি কৰিম 70 ক 4 এৰে ডিভাইড কৰিব চেষ্টা কৰিম তো 4 1 is 4 ঠিক আছে এতিয়া 7 - 4 হৈ গল আমাৰ 4 5 6 7 3 0 তলত আহি গল
এই 0 তো 30 হৈ গ'ল 4 7 যা 28 তো ৰিমাইণ্ডাৰ বাছিলে 2 যেহেতু ৰিমাইণ্ডাৰ বাছিলে তাৰমানে কি হ'ল 4 এৰে ডিভাইড যোৱা নাই লাষ্টৰ দুটা ডিজিট তো এটোক আমি কম যে এইটো 4 এৰে ডিভিজিবল নহয় ঠিক তেনেকৈ 65 টো যদি চাওঁ 65 টো 4 এৰে ডিভাইড কৰিব নোৱাৰিম তো আমি কম যে এই নম্বৰটো আমি 4 এৰে ডিভাইড কৰিব নোৱাৰিম Immediately, you can look at this one right over here. See, it's an odd number. If it's not going to be divisible by 2, it's definitely not going to be divisible by 4. So this one's not divisible by any of these first four numbers, these first few numbers right over here. But let's think about this one. 88, is that divisible by 4? And you could do that in your head. That's 4 times 22. So this is divisible by 4. Now let's see. 4 goes into 60 15 times. And then to go from 60 to 70, you have to get another 10, which is not divisible by 4. So that's not divisible by 4. And you could even try to divide it out yourself. 4 goes into 70. See, 1 times. You subtract, you get a 30. 4 goes into 37 times. You multiply. Then you subtract. You get a 2 right over here as your remainder. So it is not divisible by 4. Now let's move on to 5. And this is ঠিক আছে তো আমাৰ 4 কাম শেষ হৈ গ'ল এতিয়া নেক্সট চাম আমি 5 এৰে ডিভাইড যায় নে নাই তো 5 এৰে ডিভাইড যাব কাৰণে এটাই মনত ৰাখিলে হ'ল 5 ৰ মাল্টিপ্লিকেশ্যন টেবুলটো যদি আমি চাওঁ 5 1 যা 5 তাৰপিছত 5 2 যা 10 5 3 যা 15 এতিয়া আমি যিয়ে কৰোঁ এটা বস্তু নটিচ কৰিবা লাষ্টৰ ডিজিটটো আইদাৰ 5 আহে বা 0 আহে 5 আহে বা 0 এইটোৱে ৰিপিট হৈ থাকে বেলেগ একো ডিজিট নাহে 5ৰ টেবুলত তো তাৰ মানে এটা নাম্বাৰ যদি 5ৰে ডিভাইড কৰিব যাওঁ আৰু যদি ৰিমাইণ্ডাৰ 0 লাগে তেনেহ'লে আমি এইটোৱে চেক কৰিব লাগিব যে আমাৰ যোনটো লাষ্টৰ ডিজিটটো আছে সেই লাষ্টৰ ডিজিটটো 0 বা 5 যদি হয় তেনেহ'লে আমি তাক 5ৰে ডিভাইড কৰিব পাৰিম তো আমাৰ কেছত প্ৰথম নাম্বাৰটো 2799588 এইটো কি হয় ফাৰ্ষ্ট লাষ্টৰ ডিজিটটো হৈছে 8 আমাকতো 5 বা 0 হে লাগে তো এইটো 8 আছে তো আমি কম এইটো নট ডিভিজিবল বাই 5 ঠিক আছে সেকেন্ড নাম্বাৰটো 0 আছে ইয়েছ divisible by 5 আৰু লাষ্টৰ নাম্বাৰটো লাষ্ট ডিজিটটো আছে 5 yes divisible by 5 you're probably already very familiar with this. If your final digit is a 5 or a 0, you are divisible by 5. So this one is not divisible by 5. This one is divisible by 5. You have a 0 there. So this is divisible by 5. And this, you have a 5 as your ones digit. So once again, finally, this is divisible by something. It's divisible by 5. Now the number 6. The simple way to think about divisibility by 6 is that you have to be divisible by both 2 and 3 in order to be divisible by 6, because the prime factorization of 6 is 2 times 3. ঠিক আছে নাম্বাৰ 5 টো ক্লিয়াৰ হৈ গ'ল ভেৰি সিম্পল এতিয়া আমি কথা পাতিম 6 লৈ এতিয়া প্ৰথম কথা 6ক যেতিয়া আমি প্ৰাইম ফেক্টৰাইজ কৰিম তো আমি জানো ইয়াৰ প্ৰাইম ফেক্টৰাইজ কৰিলে ইয়াৰ এনি ফেক্টৰছ কিটা হৈছে 2 মাল্টিপ্লাই টু 3 তো প্ৰাইম ফেক্টৰছ 2 আহিব আৰু 3 আহিব তো তাৰ মানে ইয়াৰ মিনিংটো এইটো হয় এটা নাম্বাৰ যদি আমাক দিয়া গৈছে সেই নাম্বাৰটো যদি 2 ৰেও ডিভিজিবল হয় আৰু 3 ৰেও ডিভিজিবল হয় তেনেহ'লে অটোমেটিক্যালি 6 ৰে ডিভিজিবল হ'বই হ'ব তো এতিয়া 2799588 এই নাম্বাৰটো যদি চাওঁ আমি অলৰেডি কৈ থৈছো যে ই 2 ৰে ডিভিজিবল হয় 3 ৰে ডিভিজিবল হয় তো তাৰ মানে আমি চকুমুটি ক'ব পাৰিম যে ই 6 ৰেও ডিভিজিবল হ'বই লাগিব ঠিক আছে ঠিক তেনেকৈ 5670 এই নাম্বাৰটো 2 আৰু 3 ৰে ডিভিজিবল হৈ আছে নাই ইয়েছ হৈ আছে তো তেনেহ'লে 6 ৰেও ডিভিজিবল হ'বই হ'ব তাৰপিছত x numberটো 2 ৰেও ডিভিজিবল নহয় 3 ৰেও ডিভিজিবল নহয় তো তেনেহ'লে কম নট ডিভিজিবল বাই 6 যদি 2 ৰে ডিভিজিবল হৈ আছে লেটস এটা এক্সাম্পল লওঁ যে 2 ৰে ডিভিজিবল হৈ আছে বা 3 ৰে ডিভিজিবল হোৱা নাই তেতিয়াও আমি ক্ৰছ কৰি দিম তাৰ মানে 2 আৰু 3 দুইটাৰে ডিভিজিবল হ'বই লাগিব তেতিয়াহে আমি এটা ক'ব পাৰিম যে নাম্বাৰটো 6 ৰে ডিভিজিবল হ'ব So here we're divisible by 2 and 3, so we're going to be divisible by, let me do that in a new color. So we're going to be divisible by 6. Here we're divisible by 2 and 3, so we're going to be divisible by 6. And if you were just divisible by 2 or 3, just one of them, then you wouldn't be able to do this. You have to have both a 2 and a 3, divisibility by both of them. And here you're divisible by neither 2 nor 3, so you're not going to be divisible by 6. Now let's do the test for 9. The test for 9 is very similar to the test for 3. Sum up all the digits. If that sum is divisible by 9, then you're there. Well, so 9 কেছৰ 9 লৈ আহিছে এটা 9 আৰু 3 টো অলমোস্ট সেম হয় তো যেনেকা 3 ত আমি কি কৰিছিলো 3 ৰে ডিভাইড হয় নাই চাব কাৰণে গোটেই ডিজিট কিটাক আমি এড কৰি দিছিলো ৰাইট তো 9 কেছটো সেম হয় তো আমি কি কৰিম গোটেই কিটা ডিজিটক এড কৰি দিম তো যোনটো আমাৰ ফাইনাল হেৰি আহিব
ফাইনেল যোনটো সাম আহিব সেইটো যদি 9 এৰে ডিভাইড যায় তেনেহ'লে গোটেই নম্বৰটো 9 এৰে ডিভাইড যাব তো আমাৰ ফাৰ্ষ্ট নম্বৰটো কি আছিলে ফাৰ্ষ্ট নম্বৰটো আছিলে আমাৰ 2 plus 7 plus 9 plus 9 plus 5 plus 8 plus 8 তো আমি পাইছিলোঁ 48 এতিয়া আমি সুধিম যে 48ক আমি 9 এৰে ডিভাইড কৰিব পাৰিম নে নাই নোৱাৰি 9 এৰেতো নাযায় 9ৰ টেবুলতো 48 নাহে তো তেনেহ'লে এইটো নট ডিভিজিবল বাই 9 ঠিক আছে নেক্সট আছে 5670 তো 5670 কেছত কি আছিলে 5 plus 6 plus 7 plus 0 ঠিক আছে 18 এতিয়া 18 to 9ৰ টেবুলত আহে নাই য়েছ 9 মাল্টিপ্লাই টু 2 হৈছে 18 তো যিহেতু এইটো 9ৰ টেবুলত আহি আছে এড কৰাৰ পিছত 5670 ডিজিটছ কিটা 18 to 9ৰ টেবুলত আহিছে তো আমি ক'ম যে য়েছ এইটো 9 এৰে ডিভিজিবল হ'ব লাষ্টত আহি যাওঁ 100765 তো আমি এইটো এড কৰি দিম 1 0 plus 0 plus 7 plus 6 plus 5 ঠিক আছে আহিছে 19 এতিয়া 19টোতো আমাৰ জানো 9ৰ টেবুলত নাই তো তাৰ মানে লাষ্টৰ নাম্বাৰটো 9 এৰে ডিভিজিবল নহ'ব We already summed up the digits here. 48. 48 actually is not divisible by 9. If you're not sure, you can add up the digits there. You get 12. 12 is definitely not divisible by 9. So this thing right over here is not divisible by 9. And this one over here, if you added up all the digits, we got 18, which is divisible. It is divisible by 9. And I'm running out of colors, so this one is divisible by 9. All the digits added up to 18. And this one over here, you don't even have to add them up, because we already know it's not divisible by 3. If it's not divisible by 3, it can't be divisible by 8. But if you did add up the digits, you get 19, which is not divisible by 9. So this also is not divisible by 9. And then finally, divisibility by 10. And this is the easiest one of all, because you just have to see if you have a 0 in the ones place. You clearly do not have a 0 in the ones place here. You do have a 0 in the ones place there, so you are divisible by 10 here. And then finally, you don't have a 0 in the ones place here, so you're not going to be divisible by 10. Another way you 10ৰ আহিছোঁ 10টো চবতকৈ ইজি হয় 10ৰ কেছত কি হয় লাষ্টৰ ডিজিটটো চালে হ'ল চ' লাষ্টৰ ডিজিটটো যদি 0 হয় তেনেহ'লে সেই নম্বৰটো 10এৰে ডিভিজিবল হ'বই হ'ব তো ফাৰ্ষ্টৰ নম্বৰটো যদি চাওঁ যিহেতু ফাৰ্ষ্টৰ নম্বৰটোৰ লাষ্ট ডিজিটটো হৈছে 8 তো এইটো আমি 10এৰে ডিভাইড কৰিব নোৱাৰিম ছেকেণ্ড নম্বৰটো পাৰিম য়েছ ডেফিনেটলি পাৰিম লাষ্টৰ ডিজিটটো হৈছে 0 10এৰে এইটো ডিভিজিবল হ'ব এণ্ড ফাইনেলি 1,765 লাষ্টৰ ডিজিটটো 5 হৈছে যিহেতু 0 নহয় তো ইয়াক আমি 10এৰে ডিভাইড কৰিব নোৱাৰিম তো এইটোৱে আছিলে আমাৰ আজিৰ প্ৰব্লেমটো তো তিনিটা প্ৰব্লেম দিয়া হৈছে এবাৰ কুইকলি আমি ৰিভাইজ কৰি লওঁ কি কয় তো আমি 2ৰে ডিভাইড হ'বনে নাই সেইটো চাবলৈ কাৰণে কি কৰিম আমি লাষ্টৰ ডিজিটটো ইভেন নম্বৰ হয়নে নাই সেইটো চালে হ'ল য' লাষ্টৰ নম্বৰটো যদি ইভেন নম্বৰ হয় লাষ্টৰ ডিজিটটো ওৱান্স প্লেচত থকা তেনেহ'লে 2ৰে ডিভিজিবল হ'বই হ'ব নেক্সট 3ৰে ডিভাইড হ'বনে নাই সেইটো চাবৰ কাৰণে কি কৰিম গোটেই ডিজিটছখিনিক আমি এড কৰি দিওঁতে যোনটো এটা চিম্পল নম্বৰ এটা আহিব সেই নম্বৰটো 3ৰে ডিভাইড যায় নে নাই যদি সেই নম্বৰটো 3ৰে ডিভাইড যায় তেনেহ'লে গোটেই নম্বৰটো 3ৰে ডিভিজিবল হ'বই হ'ব তাৰপিছত 4ৰে ডিভিজিবল হ'বনে নাই সেইটো চাবৰ কাৰণে আমি লাষ্টৰ দুটা ডিজিট চাম তো লাষ্টৰ দুটা ডিজিট যদি 4ৰে ডিভিজিবল হৈ আছে তেনেহ'লে গোটেই নম্বৰটো 4ৰে ডিভাইড হ'বই হ'ব দেন 5ৰ কেছত কি হয় খালি লাষ্টৰ ডিজিটটো চালে হ'ল আইদাৰ 0 হ'ব পাৰে নহ'লে 5 হ'ব পাৰে যদি এই দুটা হৈ আছে তেনেহ'লে ঠিকে আছে নহ'লে 5ৰে ডিভিজিবল নহ'ব 6ৰ কেছত কি হয় 6ৰ কেছত এইটোৱে চাব লাগিব যদি নম্বৰটো 2 আৰু 3ৰে ডিভাইড গৈ আছে 2ৰেও যাব লাগিব কিন্তু 3ৰেও যাব লাগিব এটা নহয় কি এটাৰে গৈ আছে আনটোৰে যোৱা নাই এনেকা নহয় তো দুইটাৰে যদি ডিভিজিবল হৈ আছে তেনেহ'লে ডেফিনেটলি চকু মুদি ক'ব পাৰিম যে 6ৰে ডিভাইড হ'বই হ'ব 9টো অলপ 3 নিচিনাই হয় চ' আমি ডিজিটছখিনিক মাল্টিপ্লাই কৰি দিম মাল্টিপ্লাই কৰোঁতে যোনটো ভেলু আহিব সেই ভেলুটো যদি 9ৰে ডিভিজিবল হৈ আছে তেনেহ'লে গোটেই নম্বৰটো 9ৰে ডিভাইড যাবই যাব এণ্ড ফাইনেলি 10টোতো চবতকৈ ইজিয়েষ্ট হয় লাষ্টৰ ডিজিটটো 0 হ'ব লাগিব যদি লাষ্টৰ ডিজিট 0 হৈ যায় তেনেহ'লে 10ৰে ডিভিজিবল হ'বই হ'ব could think about it. You have to be divisible by both 2 and 5 to be divisible by 10. Here, that you are divisible by 5, but not by 2. But obviously, the easiest one is to just see if you have a 0 in the ones place. তো এইটো আছিল আজি আমাৰ সেশনটো চ' ডিভিজিবিলিটি টেষ্ট আমি কৰিলোঁ চ' see you in the next session. Thank you.